মক চাব এক দুই ঠিক স্যার ডাঙর মানু ভারি চিন্তা ডিসিশনও ডাঙর কার কথা কই আছে এ অভাজনর ডাঙর মানু আপনি কৃষ্ণ নহয় রে হয় সাগে এতিয়া আপনি মোৰ ওপৰত গৰম হলে নহব কিয় মই স্যার লোহা দি লোহা কথা মানু মই হেক্সু ব্লেড চেলেঞ্জ ইজ চেলেঞ্জ করিলেনো কি গাইস ও হুমাই গল হুমাই গল হুমাই গল আর এটা মারক তিনে তিনে গুলি টাস নকব কিন্তু দে বগা হে ডাইরেক্ট কাপড় আই তিনে পাঁচ তিনে খালা মারক হুমাই দিও আরে দে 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 মু এ মুরো এতিয়া বগা তোমা বগা তোমা বগা নহয় মু কুলা এটা লয় তোমা ও কে কে দা গুটি কি আছো তোর গুটি আমি লাড়ু নে কি এটা মাজত থৈ দিং দে দে মা এই নহু মালে মানে ও স্ট্রাইক টু কোট পাতি লৈছে ই আছত বহু আলো সিরা আছে মা ও এ আরে গুটি উঠাই লৈছ কি দিগদা হয় মাই বলে বেলে গৰ পৰা মা কি হৈ আছে কি হলো সুন ওসা কিনে পাজু মুনি লাগিছে আপুনি এফালে হক আপুনি খেলিব কন্টলিয়া সরত মুৰ সিঙিব লাগে তোর বিউটি ফাইল বিচাৰিলা মম বিচাওঁগে যাবলে লৈছো সাকি কেডা সাকি কেডা এটো মাক নেকি হ আৰে এখন কোনে আনিছে ইয়াত আমাৰ ডাঙৰ মানুহ ডাঙৰ চিন্তা কিহৰে লুডু খেলিছে মেটাৰ নহয় আমি কেৰম খেলাটো মেটাৰ এখনে মন হয়ে গই ভরলো দলিয়াই দিম গই স্যার টাইম পাসর কারণে হে খেলছো আমিও টাইম পাস করিবলে হে খেলিছিল টাইম পাস করে হ্যাঁ টাইম পাস করে ওই তোর কারণে একটাও ভাল কাম করবা নরা হলু কি হল আই মন গুটি ধর গুটি ধর মন গুটি ধর কি হল কি হল কি লাগিম এই এই এখন থৈ মই এটা এটাকৈ চাই আছো এয়া চাওক চব পলাই দিলে আজিও মই ফচি গলো বিয়েলে যে মই বাদাম খাবা না ইচ্ছা নাই কিয় জীৱনত বহুত বাদাম খালো নহয় ইচ্ছা বাইদেউ মইতো হামিয়া উগাই মাৰিব নোৱাৰো হয়নি হামিটো বাদাম উগাওত বাদাম মই যে গৰমত ঘামু গাটো বাদাম বাদাম আহে গোন্ধাই কিয় ঘামুটো বাদামৰ পানীয়ে ওলা বাপৰে হয়নি অঁ কেতিয়াবাই আহিলা এই কলে গৈছিলা কথা চথা পাতিবলৈ মন যোৱা নাই অ মনে মনে বহি থাকা কি হল বা এগৰাকী Thank you.
ओ ब्यूटीबा आपुनार बारु उखानि खालाउते दिगदार होयनि क्यो नहय सेहरा तो साइ कइसु हेय एतु होपला सेहया एतु होइसे खुसकाहिबो पा सिलिन्डर ए ए की सिलिन्डर ए सिलिन्डर हा कोला गसे यह सिलिन्डर ए नपा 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 बसु बसु नपा तुमि मु माइबा किदो एबा भबासु सिलिन्डर निसना होने नहय एबा भबासु মৰ নোখোৱালৈকে তো শান্তিয়ে নহয় মৰ নোখোৱালৈকে তো শান্তিয়ে নহয় ইমান যদি বাচ্চামীয়ে কৰি থাকিবলৈ মন চাকৰি বাদ দিয়ক এতিয়া মোৰ গাধা দৌ হল সি মোক বদনাম দিছে মই বোলে ক্ৰিমিনেলৰ লগত মিলা মিছা কৰি মোৰ পকেট গৰম কৰিছো আৰে মোৰ জীৱন যৌৱন এইখন থানাৰ নামতে মই জলাঞ্জলি দিলো এতিয়া মই বদনাম দিলে কিয় গাত পাতি লম ছাৰ আচলতে আমাৰ ডিপাৰ্টমেণ্টতে কিছুমানে এনেকুৱা কৰি আছে তাৰমানে মা কিছুমানৰ ভিতৰত মই আছো সেইটো মই ক'ব নোৱাৰো কোন কাৰ লগত মিলি আছে কিন্তু এইবোৰ কৰিব নাপায় চাবা দে মা উঠাই লম যাতা হৈ যাবা চিলাই বল পৰা নিচিনা লাগি গৈছে উঠি পেলাই জপিয়াই দেখোন ভাল হৈ যাব দেখোন দিয়ক এনেকে দিয়ক এনেকে দিয়ক অকে কেতা কি হল আত্মা পৰমাত্মাৰ মিলন কি কি হল কেতা কি হল কি হৈছে কিবা লাগে নেকি কি চাই আছে আজি মোৰ ঘৰখন ফুলফিল হোৱা যেন লাগিছো মিহিমিহিকে কাটিবি চুপাৰিও দিব লাগিব নি মন লাগে এজনী মানে মনিয়া তোমাৰ মাজত এটা পাৰ্থক্য দেখিছ মনিয়া মানে খোৱাৰ কাৰণে খেচখেচা থাকে কিন্তু তই ফ্ৰীলি এৰি দিছ বৌয়ে ঠিকে কৰে দিয়ক আম পাপাকোতো সদায় খাবলৈ নিদিয়ে মায়ে এনেও লিভাৰটো ৰাফিউজ কৰিব নালাগে মঙহটো কমাই দিবি নে এই গোটেইখিনি ভাজি পেলাং আজি মই তোৰ মঙহৰ কথা কৈছো ভালকে খাবলৈ পাবহে লাগে কত মোৰ মঙহৰ লগত লাগি আছে ছাগলীৰ নিচিনা বেচিব পৰা হলে তোক গৃহস্থ ভাল দাম পালে হেঁতেন সেইকাৰণেহে মানুহৰ ঘৰত নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ নাহো মই আহা সোনকাল হয়নে ভাত বনাই দেৰি হৈ একো বুজি নাপাওঁ এ বেলুন
মাজৰাতি ভাৰত স্বাধীন হৈছিল, মাজৰাতি বহুত কিবা কিবি হৈ যাব পাৰে, যাবিনে যাবিনে? মানে ভাল হৈছে ডিফেন্স মানি আৰু ট্ৰমেজ এইটো আলু হে না যা তই ইয়াত খুজিবি মই ইয়াত খুজি না ভাল ছোৱালী দে দুখ বুজি পায় ষ্টাফৰ মানুহ এনেকুৱা হ'ব লাগে ভাল লাগে আই লাইক বিউটি টাইপ মহে নাম নিছে ৰা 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 মই কচাই লৈ আহ ৰা ইছ বাবা মানে শান্তি নাই।